আৰু বহু মাহ ধৰি চলিব যুদ্ধ। এই যুদ্ধ এতিয়াই বন্ধ নহয়, কেইবা মাহ ধৰি চলিব যুদ্ধ। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ এয়া ঘোষণা। গাজাত চলি থকা হামাছ আৰু ইজৰাইলৰ যুদ্ধক লৈ এই স্থিতি প্ৰকাশ কৰিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে, আৰু তাৰ মাত্ৰ এদিনৰ পাছতে অৰ্থাৎ 31 ডিচেম্বৰ বিগত 24 ঘণ্টাত পুনৰ ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'ল গাজা চহৰত। গাজাৰ দ্বিতীয় বৃহত্তম চহৰ খান ইউনিছ পুনৰ ৰক্তাক্ত হৈ উঠিল ইজৰাইলৰ আক্ৰমণত। আনকি নৱবৰ্ষৰ সময়ছোৱাতো ৰেহাই নাপালে গাজাৰ সাধাৰণ পেলেষ্টাইনীসকলে ইজৰাইলৰ আক্ৰমণৰ পৰা। ইজৰাইলৰ ভয়ংকৰ আক্ৰমণত পুনৰ ৰক্তাক্ত পৰিস্থিতি বিৰাজ কৰিলে গাজা ষ্ট্ৰীপত। 35 জনকৈ নিৰীহ ইজৰাইলৰ আক্ৰমণত পুনৰ হেৰুৱালে প্ৰাণ। শিশু মহিলাসহ 35 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। এখন চিকিৎসালয়ৰ সমীপত এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে ইজৰাইলে। চিকিৎসালয়খনৰ বিষয়ববীয়াসকলে প্ৰকাশ কৰিলে এই কথা আৰু আন্তঃৰাষ্ট্ৰীয় যুদ্ধবিৰতিৰ বাবে আহ্বান জনাইছে দুৰ্গত লোকসকলে। প্ৰাণৰ মমতা যেনি তেনি পলায়ো এতিয়া ৰক্ষা পৰা নাই সাধাৰণ পেলেষ্টাইনীসকল। ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীৰ হুংকাৰৰ পিছতেই এনেদৰে নৱবৰ্ষৰ সময়ছোৱাতো আক্ৰমণাত্মক হৈ উঠিছে গাজা ষ্ট্ৰীপত ইজৰাইল ডিফেন্স ফ'ৰ্চ। যোৱা 7 অক্টোবৰৰ পৰা গাজা ষ্ট্ৰীপত ইজৰাইলে চলাই থকা আক্ৰমণত এই পৰ্যন্ত প্ৰাণ হেৰুৱাইছে 21,822 জনে। ইজৰাইলৰ আক্ৰমণত গাজা ষ্ট্ৰীপত আহত হৈছে 56,451 জন লোক। 10,000ৰো অধিক লোক এতিয়াও সন্ধানহীন হৈ আছে গাজা ষ্ট্ৰীপত। প্ৰায় 85% লোকে গৃহহাৰা হ'বলগীয়া হৈছে ইজৰাইলৰ আক্ৰমণত। গতিকে এনেদৰেই এতিয়া এটা অভাৱনীয় অবৰ্ণনীয় পৰিস্থিতি গাজা ষ্ট্ৰীপত, আৰু তাৰ মাজতে দুৰ্ভিক্ষই কোঙা কৰিছে গাজাৰ জনতাক। এসাজ খাইছে যদি দুসাজ লঘোণে দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে, কাৰণ যুদ্ধৰ বাবে পৰ্যাপ্ত পৰিমাণৰ সাহায্য সামগ্ৰী কঢ়িয়াই নিয়া ট্ৰাক প্ৰৱেশ কৰিব পৰা নাই গাজা ষ্ট্ৰীপত। যুদ্ধ বন্ধ কৰিবলৈ ইজৰাইলত বিভিন্ন মহলে হেঁচা প্ৰয়োগ কৰি থকাৰ মাজতে এইবাৰ ইজৰাইলৰ বিৰুদ্ধে সৰব হৈছে দক্ষিণ আফ্ৰিকা। গাজা ষ্ট্ৰীপত ইজৰাইলে চলাই থকা এই আক্ৰমণত নিৰীহৰ মৃত্যুক কেন্দ্ৰ কৰি গণহত্যাৰ অভিযোগ আনিছে দক্ষিণ আফ্ৰিকাই ইজৰাইলৰ বিৰুদ্ধে। ইজৰাইলে গণহত্যাত লিপ্ত হৈ যুদ্ধ অপৰাধ সংঘটিত কৰাৰ অভিযোগ আনি আন্তৰ্জাতিক আদালতত আবেদন পত্ৰ দিছে। এই আবেদন পত্ৰ দিছে, গোচৰ ৰুজু কৰিছে আৰু অতি শীঘ্ৰে আন্তৰ্জাতিক আদালতক ইজৰাইলৰ বিৰুদ্ধে কঠোৰ নিৰ্দেশ দিবলৈ আবেদন পত্ৰত আহ্বান জনাইছে, অনুৰোধ জনাইছে। দক্ষিণ আফ্ৰিকাৰ অভিযোগ যে যুদ্ধ অপৰাধ সংঘটিত কৰিছে ইজৰাইলে। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত যি চুক্তি হৈছিল সেই চুক্তি উলংঘন কৰিছে, দেশ হিচাপে জাতি হিচাপে পেলেষ্টাইনক ধ্বংস কৰাৰ কাৰ্যত লিপ্ত হৈছে ইজৰাইল, আৰু সেইবাবে অতি শীঘ্ৰেই ইজৰাইলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আন্তৰ্জাতিক আদালতত আবেদন জনাইছে দক্ষিণ আফ্ৰিকাই। এই আন্তৰ্জাতিক আদালত হ'ল ৰাষ্ট্ৰসংঘৰ সৰ্বোচ্চ আদালত। 2022 বৰ্ষৰ 24 ফেব্ৰুৱাৰীত আৰম্ভ হোৱা ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ সময়ছোৱাতো আন্তৰ্জাতিক আদালতে কঠোৰ নিৰ্দেশ দিছিল মস্কোক, কিন্তু মস্কোৱে সেই নিৰ্দেশনা উলংঘা কৰিছে। কিন্তু এইবাৰ দক্ষিণ আফ্ৰিকাই ইজৰাইলৰ বিৰুদ্ধে আনিছে এই অভিযোগ। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধতকৈ তীব্ৰতৰ গতিত এতিয়া গাজাত চলি আছে হামাছ আৰু ইজৰাইলৰ যুদ্ধ, যি যুদ্ধত এতিয়া হাজাৰ হাজাৰ নিৰীহ প্ৰাণ হেৰুৱাবলগীয়া হ'ল। আনকি নৱবৰ্ষৰ সময়ছোৱাতো 31 ডিচেম্বৰতো আনকি ৰক্ষা নপৰিল গাজাৰ সাধাৰণ জনতা।